গুড মৰ্ণিং টু অল স্বাগতাৰ সমস্ত শিক্ষক শিক্ষয়িত্ৰী দুই হাজাৰ বাইছ অ' টি টি পৰীক্ষাৰ প্ৰস্তুতি পাই চেনেলক লাইক কৰোঁ চেয়াৰ কৰোঁ সবসক্ৰাইব কৰোঁ আৰু সমস্ত সফলতা হাসল কৰোঁ আচন্তু আজি আমি আলোচনা কৰিব দুহাজাৰ তেৰ মচাৰ কেতিয়ক প্ৰশ্ন তিৰিছ টি প্ৰশ্ন দেখোন প্ৰথম প্ৰশ্ন অঁ মানৱ বৃকক ৰ কেঠাই ৰক্ত ছা কাৰ কাৰ্য হৈ থাকে মানৱ বৃককৰে কেত ছাৰ্য হৈ ইয়াৰ ঠিক উত্তৰ হ'ব অপশন চি গ্ল'মেৰ ল তার পরবর্তী প্রশ্ন কেউটি ভিন্ন শ্রেণীভুক্ত অপশন এ অ পেলাগ্রা বি অ্যাশিয়ার কর সি অ্যেরি বেরি ডি অসি তেমনি ভিন্ন শ্রেণী হচ্ছে ঠিক উত্তর হয়ে যাব অপশন বি কোয়াশিওর কর কিনা সেটা পুষ্টিসার অভাব হয়ে থাকে পরবর্তী প্রশ্ন দুইটি গ্রহরে সূর্য পশ্চিমে উদিত হয়ে পূর্বরে অস্ত হুয়ে তবে এর ঠিক উত্তর হয়ে যাব অপশন ডি শুক্র ও ইউরেসে এইটা ঠিক উত্তর পরবর্তী প্রশ্ন এক রাসায়নিক যৌগিকর ক্ষুদ্রতম একক হইছে ড্যাশ এক রাসায়নিক যৌগিকর ক্ষুদ্রতম এককে হচ্ছে ড্যাশ অপশন এ অক্ট্রন বি অমাণু সি অণু ডিও চাই ঠিক উত্তর হয়ে যাব অপশন সি অণু অণু হয়ে যিক উত্তর পরবর্তী প্রশ্ন এই চিত্রক দেখুন উপর চিত্রটি এক সড়ক সড়ক পথ কচাওছে নিয়ে যাইছি। এবং তার উভয় পার্শ্বরে কোড়ি মিনিটর ব্যবধানের গোটিয়ে লেখায় দাগ অ জনে ব্যক্তি এর বাহারি সেই পথে চাল বিয়ে এবং সেটার লেউটি সেই পথরে চালে ডি পঁচলে ব্যক্তি জনক অতিক্রম করে দূরতা এবং তাঁর বিস্থাপন যথাক্রম কেত তে এর ঠিক উত্তর হয়ে যাব অপশন ডি এটা অঙ্ক করি আপনার বাহার করে অপশন ডি হয়ে ঠিক উত্তর শহে ভিন্ন শ্রেণী মুক্ত কেউটি ভিন্ন শ্রেণীভুক্ত দেখ বৃক বি যকৃত সি অস্থাচ্ছি ফুসফুস তবে এটা ঠিক উত্তর যাব অপশন বি যকৃতটা ভিন্ন শ্রেণীভুক্ত পরবর্তী প্রশ্ন পৃথিবীর তাপমাত্রা বৃদ্ধিপাই সবুজ কোঠরী প্রভাবর মুখ্য কারণ কণ অটে কারণ কোণ অটে তারপরে বি হচ্ছে অমূল বৃষ্টিপ্রেম মুখ্য কারণ অটে সি অবুজ কোঠরী প্রভাবপ্রিম সিএফসি এক কারণ অটে তবে অপশন অ বি কোমটা দেখুন এ ঠিক বি ও সি ভুল দিয়েছে অপশন রে অপশন বি অ ঠিক সি এবং এ ভুল সি অি ঠিক এ ও বি ভুল ভুল তবে এর ঠিক উত্তর হয়ে যাব অপশন এ এটা ঠিক হবে এবং বি ও সি ভুল এটা ঠিক উত্তর হয়ে যাব প্রশ্ন পরবর্তী প্রশ্ন কিন্তু দেখবা কেউ ভুল প্রত্যেক সূত্রের ব্যবহৃত প্রতীকগুলো সেভাবিক অর্থ বহন করতে দেখতু কেউ সূত্রটি ভুল হয়ে যায় এটার ঠিক উত্তরটা হব অপশন বিটা হয়ে যত এইটা হি ভুল অন্যগুড়া ঠিক অবর্তী প্রশ্ন কেউটি ভিন্ন প্রকার রক্তবহন করে অপশন এ অক্ষকীয় ধমনী বি ধমনি সি অ্যারোটিড ধমনী এবং ডি হচ্ছে ফুসফুশীয় ধমনী তে ঠিক উত্তর হয়ে যাব অপশন ডি ফুসফুশীয় ধমনী পরবর্তী প্রশ্ন রোগর ভিত্তি ভিত্তিকর কেউটি अन्य तिनटी ठुलो भिन्न रोग र काकको भितिक के भिन्न अप्सन ए अहिले हैजा वि अचे जक्मा सिक्छ बसन्त डिच धनुष्टार तेबे ठीक उत्तर हुन्छ अप्सन सि बसन्त बसन्त हुन्छ ठिक उत्तर पवर्ती प्रश्न ह बन्धु म आउँदै कहिरे च्यानेल् सब्सक्राइब कि समस्त प्रकार प्रस्तुति सब विषय र प्रस्तुति आउ सुन्दर प्रस्तुति यहाँसहित नम्बर श्रिस सय एकतिस कि निम्नत त मध्यटी विज्ञान शिक्षार मुख्य लक्ष्य विज्ञान शिक्षा मुख्य लक्ष्य कहाँटा এইটাই হৈ যাব বৌদ্ধিক বহকৌশলতাৰ বিকাশ আমি তিনো যাক অৰ্থাৎ ডি এসম আৱশ্যক শহ বত্ৰৱৰ্তী প্ৰশ্ন কোন কৈছে বহি বহি সম্বন্ধ শিক্ষা দান শিক্ষণ পদ্ধতিৰে বিজ্ঞান সৈতে কেও বিষয়ক ৰক্ষা কৰাই বহি শিক্ষা দান শিক্ষণ পদ্ধতিৰে বিজ্ঞান সৈতে কেও বিষয়হ ৰক্ষা কৰাই অপশন এ অ ৰাসায়নিক বিজ্ঞান বি অঁ জীৱবিজ্ঞান সি অঁচি ভূবিজ্ঞান ডি অঁ ভূগোল ঠিক উত্তৰ হৈ যাব অপশ্যন ডি ভূগোল পৰৱৰ্তী প্ৰশ্ন দৈনন্দিন বিজ্ঞান শিক্ষা দানৰ সফলতাই শিক্ষক কেও যোজনা উপায় গুৰুত্ব দাব উচিত অপশন এ চহ পাঠ্য যোজনা বি পাঠ্য যোজনা চি একক যোজনা ডি শ্ৰেণী পৰিচালনা যোজনা তাৰ ইয়াৰ ঠিক উত্তৰ হৈ যাব অপশ্যন বি পাঠ্য যোজনা ঠিক উত্তৰ হৈ যাব পৰৱৰ্তী প্ৰশ্ন কে মুদ্ৰিত পাঠ্য উপকৰণ অটে এই অলাইড বি অঁ মডেল চি নমুনা ডি চাৰট তাৰ ঠিক উত্তৰ হৈ যাব অপচন ডি ডি হৈ যা হি ঠিক উত্তৰ পৰৱৰ্তী প্ৰশ্ন বায়ুৰে জলীয় বাষ্প অঁ ইয়াৰ জনে শিক্ষক কাচ গ্লাছ বৰফ খণ্ড ৰখি কিছু সময়পৰা গ্ল্ৰ বাহাৰ পটৰে লাগি থকা জলকণা দেখাই বুজাইলে শিক্ষক শিক্ষক কেও ভূমিকা কোনো বুজাওঁ কেও ভূমিকা বুজাওঁ তাৰপিছত এয়া ঠিক হৈ যাব অপশন ଏ ହେଇଯିବ ଠିକ୍ ପରିଚାଳକ ଭୂମିକାକୁ ବୁଝାଉଛି ପରବର୍ତ୍ତୀ ପ୍ରଶ୍ନ କ'ଣ ସେ ଦେଖିବା ମହାସାଗର ସମତଳ କେଉଁ ଶ୍ରେଣୀର ଭୂମି ରୂପ ଅଟେ ମୋଷ୍ଟ ଇମ୍ପୋର୍ଟାଣ୍ଟ ମହାସାଗର ସମତଳ କେଉଁ ଶ୍ରେଣୀର ଭୂମି ରୂପ ଅଟେ ଅପସନ୍ ଏ ପ୍ରଥମ ବି ଦ୍ୱିତୀୟ ସି ତୃତୀୟ ଡି ଚତୁର୍ଥ ତେବେ ଠିକ୍ ଉତ୍ତର ହେଇଯିବ ଅପସନ୍ ବି ଦ୍ୱିତୀୟ ଦ୍ୱିତୀୟ ହେଇଯିବ ଠିକ୍ ଉତ୍ତର ପରବର୍ତ୍ତୀ ପ୍ରଶ୍ନ ମୌସୁମୀ ବାୟୁ କେଉଁ ପ୍ରକାର ଏକ ବାୟୁ ଅଟେ ଏ ହେଲା ସାମୟିକ ବି ସ୍ଥାନୀୟ ସି ନିୟତ ଡି ଆକସ୍ମିକ ତେବେ ঠিক উত্তৰ হেৰি সাময়িক বায়ু অটে সাময়িক বায়ু মৌচুমী পৰৱৰ্তী প্ৰশ্ন দেখিবা কে জলবায়ুৰে একিয়ামক নুহে জলবায়ুৰে একিয়ামক নুহে দেখোন এ অ আখ্যাংশ বিুদ্ৰ ঠাৰ স্থানৰ দূৰত ডি চি এটা দ্ৰাঘিমা ডি এটা সমুদ্ৰ পতন ৰ স্থানৰ উচ্চতা তাৰপিছত ঠিক হৈ যাব অপশন চি দ্ৰাঘিমা হৈ যাব ঠিক উত্তৰ পৰৱৰ্তী প্ৰশ্ন জনে ব্যক্তি পাঁচ নম্বর জাতীয় রাজপথে বালেশ্বর ও ব্রহ্মপুর যাওয়া বাটরে কেউ নদীগুলি ক্রমান্বয়ে অত এই পুরনো বর্ষের প্রশ্ন এমনি হি আসে এ প্রশ্ন আসার সম্ভাবনা আছে দেখুন জন ব্যক্তি পাঁচ নম্বর জাতীয় রাজপথে বালেশ্বর ও ব্রহ্মপুর যাওয়া কেউ নদীগুলি দেখবে এটা হয়ে যাব শেষ অনচাশ নম্বর বি বৈতরণী ব্রাহ্মণী মহানদী ঋষিকুলিয়া এটা হি হয়ে বৈতরণী ব্রাহ্মণী মহানদী ঋষিকুলিয়া পরবর্তী প্রশ্ন নিমুক্ত কেউটি উত্তর অঁ নাতিশী তোষ্ণ মণ্ডলৰ বিস্তৃতি অটে নিম্ন কেওটি উত্তৰ নাতিশী তোষ্ণ মণ্ডলৰ বিস্তে এ অঁ মকৰ বুমেৰুৱত বিষ্ণবৃত মকৰবৃত সি অৱত্ৰ কৰ্কটবৃত ডি অৰ্কটবৃত্তুমেৰুৱত তাৰপিছত ঠিক অপচন ডি কৰ্কটবৃত সুমেৰুৱত কোন ভৌগোলিক স্থানৰ শৈক্ষিক উদ্দেশ্য আধাৰিত যোজনাদ্ধ পৰ্যবেক্ষণ ক' কোৱা যায়

ডি হল ক্ষেত্র পরিভ্রমণ তে এ ঠিক উত্তর হয়ে যাব অপশন ডি ক্ষেত্র পরিভ্রমণটা হয়ে য পরবর্তী প্রশ্ন ইতিহাস শিক্ষা দানের সময় রেখা ব্যবহার করা যাই থাকে কারণ শিক্ষার্থী মানে কোম হয়ে যা এক সময় ঘটুকা দুই বা ততাধিক ঐতিহাসিক ঘটনা মধ্য সম্পৰ্ক স্থাপন কৰি পাৰিব বি অঁ ঐতিহাসিক ঘটনা গুড়িক সহজেৰে মনে ৰখি পাৰিবি অতিহাসিক ঘটনা গুড়িক ক্ৰমান্বয়েৰে কৰি পাৰিব ডি এসম কাৰ্য কৰি পাৰিব তেবে ইয়াৰ ঠিক উত্তৰ হৈ যাব অপচন ডি এসম কাৰ্যকে পৰৱৰ্তী প্ৰশ্ন কোনো প্ৰাথমিক স্তৰৰে ইতিহাস শিক্ষাদান নিমন্তে কেও পদ্ধতি অত্যন্ত উপযোগী বা উপযোগী অটে তাৰপৰা সমসে জানে ঠিক হৈ যাব ঠিক উত্তৰ হ'ব গল্পকথন পদ্ধতি পৰৱৰ্তী প্ৰশ্ন ইত্যাদ শিক্ষাদান চিন্তা আৰু প্ৰত্যাশামূলক প্ৰশ্ন পচৰা যায় কাৰণ ইদ্বাৰা শিক্ষাৰ্থী মানৰ ড্যাস বহুমুখী চিন্তন প্ৰক্ৰিয়াৰ বিকাশ ঘটি থাকে ঘটি থকা ঘটনা গুড়ি বিশ্লেষণ কৰাৰ সহায়ক হৈ থাকে বিশ্লেষণাৎক তথ্যৰ পৰৱৰ্তী সম্ভাৱ্য ঘটনাৰ ৰূপৰেখ সময় পূৰ্বানুমান কৰাৰ সহায়ক হৈ থাকে উপযুক্ত সমস্ত দক্ষতাৰ বিকাশ ঘটি থাকে তে ইয়াৰ ঠিক উত্তৰ হৈ যাব অপশন ডি উপযুক্ত সমস্ত দক্ষতাৰ বটি থাকে पर्वती प्रश्न भारतीय संविधान रक्षाकर्ता कि बढिया प्रश्न भारतीय संविधान रक्षाकर्ता कि ए अझ लोकसभा वि अर्थी राज्यसभा सी अस् सर्वोच्च न्यायालय डिस्टी राष्ट्रपति ठीक उत्तर उत्तरैज सर्वोच्च न्यायालय पर्वती प्रश्न ब्रिटिश ब्रिटिस द्वारा प्रणीत केही शासन खसडाट उन्स उस मसहार भारत शासन आइन रूप नेला बढिया प्रश्न ब्रिटिश ब्रिट पर्लियामेन्टद्वारा प्रणित केही शासन खसरा उन्स उस मसहार भारत शासन आइन रूप नेला अप्सन मन्टेकुचेम्सपुर संस्कार आइन बी रावलात आइन চি মল্লমেণ্টু সংস্কাৰ আইন ডি কাৱাবেট মিছন আইন তেৰ ঠিক উত্তৰ হৈ যাব অপশ্যন এ মণ্টেগু চেমছফুড শাসন সংস্কাৰ আইন উঠশ অৰ্চাছ বা পৰৱৰ্তী প্ৰশ্ন ভাৰতৰ প্ৰথম স্বাধীনতা সংগ্ৰাম কেতিয়া ভাৰতৰ প্ৰথম স্বাধীনতা সংগ্ৰাম প্ৰায়ত অধিকাংশ পৰীক্ষাৰ প্ৰশ্ন আছে ঠিক উত্তৰ হৈ যাব অথৰশ সতন এইটা ঠিক উত্তৰ পৰৱৰ্তী প্ৰশ্ন সংসদীয় চৰকাৰৰ সাংসদ মানে বিভিন্ন কাৰ্যপাই কা প্ৰকাৰে উত্তৰদায়ী ৰহ সংসদীয় সরকারের সাংসদ মানে বিভিন্ন কার্যপ্রে কাহ উত্তর উত্তরদায়ী রুহেন অপশন হচ্ছে প্রধানমন্ত্রী বি রাষ্ট্রপতি সি লোকসভা ডি দেশের জনসাধারণ তবে ঠিক উত্তর হয়ে যাব এটা এটা হয়ে ঠিক উত্তর দেশর জনসাধারণ সাংসদ মানে জনসাধারণ মান পাখে উত্তরদায়ী রুহ পরবর্তী প্রশ্ন কত তম সংবিধান সংশোধন আইন অনুযায়ী ভারতক এক ধর্মনিরপেক্ষ রাষ্ট্র রূপে ঘোষণা করাছি এটা হয়ে যাব অপশন বি आउजियारो ठीक उत्तर. तो ये बंधमाने चनल को सब्सक्राइब करूंत। वीडियो को लाइक करूंत। आउप परबर्ति अन्यो भीडियो पाहिए पाहिए बहुत बहुत धन्यवाद।